নমস্কাৰ বন্ধুবান্ধৱীসকল এতিয়া নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আজি বহুত দিনৰ বিৰতি মূৰত আজি ভিডিঅ'তে বনাব লৈছোঁ। বিশেষ ব্যস্ততাৰ মাজত ভিডিঅ' বনাব পৰা নাছিলোঁ, মানে এই ৰিচেণ্টলি অসম চৰকাৰে যি প্ৰায় 45,000 নিযুক্তি প্ৰদান কৰিছিলে তাত মই এটি চাকৰি লাভ কৰিবলৈ সক্ষম হৈছিলোঁ। আৰু সেইকাৰণে আজি ঘৰৰ পৰা আহি বহুত দূৰত আছোঁহি, মানে ঘৰৰ পৰা প্ৰায় 350-400 কিলোমিটাৰ ডিষ্টেঞ্চত মানে দূৰত মোৰ পষ্টিং হ'ল। আৰু মই কি চাকৰি পালোঁ, মানে জবটোনো কি জব, তাৰপিছত ক'ত কি ডিপাৰ্টমেণ্ট পালোঁ, মই সকলোখিনি আপোনালোকক দেখুৱাম। আপোনালোকে মোৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চাই যাব। বজাৰলৈ বজাৰ কৰিবলৈ গৈছোঁ। ইয়াত মানে দেওবাৰে সাপ্তাহিক বজাৰ বহে। মানে কি হ'ল, আমি জুনৰ 1 তাৰিখে যেতিয়া ইয়াত জইন কৰিছিলোঁ তেতিয়া এটা ভাড়াঘৰ লৈছিলোঁ, তাত আলনা বিচনা সকলোখিনি দিছিলে। কিন্তু আজি আমাক কোৱাৰ্টাৰ দিছে, ইয়াত চৰকাৰী কোৱাৰ্টাৰ দিছে, আৰু তাত বিচনা চিচনা নাই কাৰণে আমি তাত গৈছোঁ, বিচনা মানে পালেং কিনিব গৈছোঁ। আৰু মোৰ লগত গৈছে বোলে চিত্তৰঞ্জন ভূঞা, তেখেতেও নতুনকৈ ইয়াত চাকৰি পাইছে মোৰ লগতে, আৰু তেখেতকো এটা কোৱাৰ্টাৰ দিছে, তেখেতেও লাগে বিচনা চিচনা কিনিবলৈ গৈছে। তাই আমি গৈছোঁ বজাৰলৈ, এই পাই গৈছোঁহি, এই ভিতৰফালে আছে বজাৰ। আমি এতিয়া লোহাৰ পালেং কিনিম, লোহাৰ পালেং ক'ত আছে আমি বিচাৰি গৈছোঁ। পাই গৈছোঁহি বিচনা আলনা আছে, এইখন দোকানৰ পৰা আমি ল'লোঁ পালেং, দুখন পালেং ল'লোঁ। এই দেখিছে ইয়াত গাড়ীত বান্ধি থকা হৈছে, আৰু লগতে লৈছোঁ এডাল আলনা। এতিয়া আমাৰ ৰুমলৈ যাম, ৰুমৰ পৰা আকৌ বস্তু বান্ধিখিনি আকৌ ল'ম, ইয়াতে গাড়ী লৈ আমি কোৱাৰ্টাৰলৈ লৈ যাম। দুজনৰ কাৰণে দুখন বিচনা, ৰুমৰ পৰা বস্তু ইয়াত ভৰাই আছোঁ গাড়ীত। বৰষুণ দিছে দাদা, ইয়াত টিপা লগাই আছে। আমাৰ অৱস্থা চাওক কি হৈছে, গোটেই বৰষুণ দিছে আৰু গাড়ীতে আমি গাড়ীৰ ভিতৰত আমি বহি গৈ আছোঁ, আমাৰ লগত এইফালে গৈছে এইফালে চিত্তৰঞ্জন অৱস্থা পুৰা টিপি ভিজি ভিজি গৈ আছোঁ। ওপৰত টিপাল আছে বাৰু, পানী পৰিছে অলপ চলপ। এইখনে আমাৰ মেডিকেল, আমাৰ হস্পিটেল, এইখন ইয়াতে মই চাকৰি পাইছোঁ, ইয়াতে আমি দুজনে। আৰু ইয়াৰ বেক চাইডে আছে আমাৰ কোৱাৰ্টাৰটো, এতিয়া আমি কোৱাৰ্টাৰলৈ গৈ আছোঁ। আমাৰ কোৱাৰ্টাৰ হ'ল, আমাৰ কোৱাৰ্টাৰ সেয়া হ'ল মেডিকেল, আৰু ইয়াৰ বেক চাইডে আছে আমাৰ কোৱাৰ্টাৰ, ইয়াতে আমাৰ কোৱাৰ্টাৰ আছে। এই মাল লৈ অহা হৈছে, এতিয়া প্ৰথম তলাটো খুলি লওঁগৈ গাড়ী। এতিয়া আমি ওপৰলৈ গৈছোঁ, ওপৰত আছে আমাৰ কোৱাৰ্টাৰ। এইফালে আমাৰ এজনে খুলিলে ৰুম, আৰু এইটো কোৱাৰ্টাৰ তেখেতৰ, এইফালে আছে মোৰ কোৱাৰ্টাৰ। এতিয়া খুলিম, এতিয়া এইটো কোৱাৰ্টাৰ দেখিছে, এতিয়া ভিতৰলৈ সোমাই যাম। এটা ৰুম আৰু এইটো হ'ল কিচেন, এইফালে আছে লেট্ৰিন বাথৰুম আছে, এইটো হ'ল বেডৰুম, দুটা ৰুম আছে, এটা বেডৰুম আছে আৰু এটা মুকলি ৰুম। এই দুখন দৰ্জাৰ, এটা লেট্ৰিন, এটা বাথৰুম। এতিয়া বস্তুবিলাক আনোগৈ। এতিয়া বস্তু আমি চিজিল কৰি আছোঁ, দেখিছে বস্তু চিজিল কৰি আছোঁ, এইফালে অলপ অলপ বস্তু চিজিল কৰিলেই। এতিয়া আৰু বস্তু বাহিৰতো আছে। এইখন মেডিকেল, ইয়াতে মই চাকৰি পাইছোঁ, তিনিচুকীয়া জিলা শদিয়াত পাইছোঁ, শদিয়া মহকুমা অসামৰিক চিকিৎসালয়, শদিয়া চাব ডিভিজনেল চিভিল হস্পিটেল, ইয়াতেই পাইছোঁ চাকৰি। এইখন বহুত ডাঙৰ হস্পিটেল, এতিয়া মই ভিতৰভাগ আপোনালোকক দেখুৱামগৈ। আমাৰ আৰু এজন, এজন নতুনকৈ জইন কৰিছে, চাওঁ মোখন লাজ কৰিব লাগে দিয়া মানুহে দেখিব। এজন চিকেন নাটে, এতিয়া আমি ডিউটিলৈ আহি আছোঁ, এতিয়া আমি অ' পি ডিলৈ সোমাই যাম। আপুনি পইচা যাব নাই, এটা যে কিনকে চুইংগাম চুপাই থাকে, দেখিছোঁ কিমান ধুনীয়া, একদম পৰিষ্কাৰ। এই হ'ল অ' পি ডি কাউণ্টাৰ, ইয়াতে আমাৰ ডিউটি ইয়াতে পৰে, আৰু বেলেগতো পৰে, কেতিয়াবা আমাৰ ড্ৰেছাৰটো পৰে ড্ৰেছিঙত,
দেখছো কোন ধনে পরিষ্কার না মানব ভগবান শেয়ার আছে আপমান ধনে পরিষ্কার হসপিটাল যারা মান আসলে হয়ে থাকে উপলো আছে আর এক মহল আছে উপর দেখা আসো বহুত ডাঙর হয় হস্টেল এখন এইফালে আছে অতি আর আই সি ইউ আছে আগতে মানে কি হয় মই হস্পিটেল একেবারে যাব নোৱাৰো কারণ কেলে হস্পিটালের গোন্ধতে মোক বহুত মই অশান্তি পাওঁ মোক পুরা মাথা বিষ হৈ যায় কিন্তু ইয়াত আপোনালোকে দেখা পাইছে কিমান পরিষ্কার পরিচ্ছন্নতা ইয়াত তেনেকুৱা একো গোন্ধই নাই কিন্তু ইয়াত সঁচাকৈ ডিউটি কৰি বহুত ভাল লাগিছে মোৰ আজি মোৰ পিছবেলা ডিউটি আছে ইমাৰজেন্সি ৰেজিষ্ট্ৰেশ্যন কাউণ্টাৰত আছে এইফালে আছে লেবৰেটৰী এতিয়া মই তললৈ নামি যাম এতিয়া মোৰ ডিউটি আছে দুটা বজাৰ পৰা সন্ধিয়া আঠটা বজালৈকে ছয় ঘণ্টা ডিউটি ইভিনিং শ্বিফ্টত থাকিলে দুটাৰ পৰা ৰাতি সন্ধিয়া আঠটালৈকে হয় আৰু মৰ্ণিং শ্বিফ্টত থাকিলে ৰাতিপুৱা আঠটাৰ পৰা দুপৰীয়া দুটা বজালৈকে হয় আৰু এইফালে আছে ফাৰ্মেচি ফাৰ্মেচি আজি বন্ধ আছে এইটো হ'ল ইভিনিং কাউণ্টাৰ ইয়াত আমি ইভিনিং ইয়াত বহোঁ এইটো আল্ট্ৰাচাউণ্ড ৰুম এক্স ৰে ৰুম তাৰপিছত বাকী এইটো চাইডে আছে জেনেৰেল ৱাৰ্ড এইফালে মেল এইটো ফিমেল আৰু ইয়াতে ড্ৰেছিং কৰা হয় এতিয়া ডিউটি কৰিম তাৰপিছত আঠটা বজাত ৰুমলৈ যাম ৰুম প্ৰায় চিজিল কৰি হৈ গৈছে এইফালে আলনা ৰাখিছোঁ আৰু এইটো হ'ল বেডৰুম দেখিছে কিমান ধুনীয়া বেডৰুম আৰু এইফালে আছে কিটচেন লগতে এইফালে মানুহজনীয়ে খাকৰি আছে ঢেকীয়া ঢেকীয়া খাই মই বহুত ভাল পাওঁ কাইলৈ টেবুল এখন আৰু চকী দুখনমান কিনি আনিম আজিলৈ ইমানতে সমাপ্ত কৰিছোঁ ভিডিঅ'টো বাই বাই